নেপাল জ্বলিছে। পুনৰ ৰাষ্ট্ৰন্তৰ দাবীৰে প্ৰতিবাদত উত্তাল চুবুৰীয়া ৰাষ্ট্ৰ নেপাল, প্ৰতিবাদে লৈছে চূড়ান্ত ৰূপ। ৰাজধানী চহৰ কাঠমাণ্ডুত প্ৰতিবাদীৰে আৰক্ষীৰ সংঘাত। উন্মত্ত প্ৰতিবাদীক নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ লাঠি চালনা, কন্দুৱা গেছ নিক্ষেপ। আৰক্ষীক উভতি ধৰে প্ৰতিবাদকাৰীয়েও। আৰক্ষী প্ৰতিবাদকাৰীৰ এই উখনাওখনিৰ মাজতে আহত হয় 5 গৰাকী আৰক্ষীসহ 30 গৰাকীকৈ প্ৰতিবাদকাৰী। সমগ্ৰ বিশ্বই বৰ্তমান গণতন্ত্ৰৰ দিশে ধাৱমান হোৱাৰ সময়তে নেপালত পুনৰ ৰাজতন্ত্ৰ উভতাই অনাৰ দাবীৰে ৰাষ্ট্ৰখনৰ 2টাকৈ প্ৰভাৱশালী ৰাজনৈতিক গোটে সাব্যস্ত কৰি আহিছে প্ৰতিবাদ। আনহাতে প্ৰতিবাদকাৰীক নিয়ন্ত্ৰণ কৰাৰ বাবে চৰকাৰে প্ৰতিবাদস্থলীত জাৰি কৰে নিষেধাজ্ঞা। প্ৰতিবাদকাৰীয়ে প্ৰতিবাদস্থলী সলনি কৰিবলৈ বাধ্য হয় যদিও চৰকাৰৰ এই নিষেধাজ্ঞা যেন হিতে বিপৰীতহে হ'ল। ৰাজধানী কাঠমাণ্ডুত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদকাৰীয়ে আৰু প্ৰতিবাদকাৰীক নিয়ন্ত্ৰণৰ বাবে নামি পৰে সশস্ত্ৰ আৰক্ষী দল। আৰু তাৰ পাছৰ দৃশ্য এয়া, ৰাজধানী চহৰ কাঠমাণ্ডু যেন হৈ পৰিল ৰণক্ষেত্ৰ। নেপালত 2008 চনলৈকে 239 বছৰ ধৰি আছিল ৰাজতন্ত্ৰ। ৰাজতন্ত্ৰৰ সময়ছোৱাতে দেশখনত গঢ় লৈ উঠিছিল মাওবাদী আন্দোলন। মাওবাদীক নিয়ন্ত্ৰণৰ নামত 1996 চনৰ পৰা 2006 চনৰ ভিতৰত ৰজাৰ অধীনত থকা দেশখনৰ বিশেষভাৱে নিৰ্বাচিত বিধানসভাৰ শাসনত মৃত্যু হৈছিল প্ৰায় 70,000 লোকৰ। আৰু অৱশেষত মাওবাদী বিদ্ৰোহৰ অন্ত পেলাই 2008 চনত মাওবাদী নেতা পচন্দ তথা পুষ্পকমল দাহালৰ নেতৃত্বত নেপালত পোনপ্ৰথমবাৰৰ বাবে গঠন হৈছিল গণতান্ত্ৰিক চৰকাৰ। দেশখনৰ গণতান্ত্ৰিক চৰকাৰক কিন্তু সদায় খেদি ফুৰিছে অস্থিৰতাই। যোৱা 15 বছৰত সলনি হৈছে 10খনতকৈও অধিক চৰকাৰ। কেইবাবাৰো উত্থান পত্তনৰ অন্তত বৰ্তমান পুনৰ নেপালত প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে পচন্দ তথা পুষ্পকমল দাহালে। ৰাজতন্ত্ৰৰ পৰা গণতন্ত্ৰ প্ৰতিষ্ঠা কৰা প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী পচন্দৰ পুনৰ নেতৃত্বৰ সময়তে দেশখনত দেখা গৈছে ৰাজতন্ত্ৰ উভতাই অনাৰ বাবে প্ৰতিবাদ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।